আমি গৈ আছো আজি বৰঘাট বৰঘাটৰ পৰা আমি মই মোৰ লগত আছে কৃষ্ণ আৰু আমি গৈ আছো বৰঘাট বলা এতে অলপ আমি অলপ রখু রখি কেনে বগরি খাও এইয়া বগরিটো দেখাই দিয়া বগরিটো দিয়া বে ভাই দুনিয়া বগরি ভাই পাছ তো আজি ও ভাই টেঙাও না হয় মিঠাও নয় কেন যা লাগিছে হ্যাঁ এই উটিয়া কেনেকুৱা লাগিছে অ কেনেকুৱা লাগিছে ভাল লাগিছে ভাল লাগিছে টেঙাও নালাগিলে মিঠাও নালাগিলে কিবাহে লাগিল বগৰিটো অ তুমি ভাই যি চলাইছা বোলা আৰু কেইটামান খাওঁ বোলা খাই ভাল লাগিছে দেই কিবাহে লাগিলে খাই বালিয়া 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 বগৰি ক'ত বগৰি অ বগৰি গছত আছে ভাই গছৰ পৰা খাই টেষ্ট নাই দেই এই পৰি থকা এটা চাইছোঁ ৰে ৰঙা চাইছোঁ ৰ মোক নিদিয়া নেকি এই এইফালে এটা আছে আৰু চোৱা ৰে ভাই ভাল লাগিছে খাই কেনে বগৰী চাব দেই মই খাই আছোঁ আপোনালোকৰ মুখৰ পৰা পাথৰটো মাৰ তিনিটা খাই মজাই লাগিব এইটো এইটো ৰঙা আছে এইটো খাই টেষ্ট আছে এইটো খাই টেষ্ট আছে তুমি যোৰা লগোৱা খাই আছা দেই এইটো খাই টেষ্ট আছে তে বোলা আমি ইয়াৰ পৰা যাওঁ তো আমি এতিয়া উঠিম বাইপাছত বাইপাছ উঠি কেনে তাৰপিছত ঘৰত যাম নগাঁও বোলা আমি কান্দি দিছোঁ দেই আহ বহুত ফুটি লাগি গ'ল
Finally, video to me at the heck guru. So, guys, follow, like, share, comment, subscribe.